পৰিৱৰ্তিত অৱস্থাত আছে কামপুৰৰ বান পৰিস্থিতি মই বৰ্তমান উপস্থিত আছোঁ কামপুৰ নগৰৰ বুঢ়াপটীয়া গাঁৱত আৰু বুঢ়াপটীয়া গাঁৱত বৰ্তমান অপৰিৱৰ্তিত অৱস্থাত আছে বান পৰিস্থিতি মই মোৰ সঠি থক ইয়াৰ সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনালোঁ যিহেতু বৰ্তমান কামপুৰ অঞ্চলৰ প্ৰায় পঁয়ত্ৰিছখনতকৈ অধিক গাঁও বানে প্লাৱিত কৰিছে কপিলি নদীৰ যি বান সেই বানে প্লাৱিত কৰিছে আৰু তাৰ যি প্ৰতিচ্ছবি সেই প্ৰতিচ্ছবি আমি দেখুৱাইছোঁ প্ৰতি মুহূৰ্ততে আমাৰ দৰ্শকক দেখুৱাই গৈছোঁ আৰু এয়া হৈছে বুহাপটীয়া গাঁৱৰ প্ৰতিচ্ছবি এনেদৰে বুঢ়াপটীয়া গাঁৱৰ যি পথ সেই পথৰ আমি বৰ্তমান আছো পথৰ ওপৰত আৰু সকলো পিনে পানী সোমাইছে ক'ব লাগিব যে পৰিস্থিতিৰ সহবস্থান কৰিব লগা হৈছে মই এগৰাকী স্থানীয় মহিলা আছে মই তেওঁৰ লগত পোনে পোনে কথা পাতিম কালি মানে বাগৰি আহি গাঁৱৰ মূৰৰ পৰা পিছফালেটো আমাৰ মাথো এটা হৈছিলে সম্পূৰ্ণ নহল সেইটো চুকৰ পৰা মানে গাঁৱৰ মূৰলৈকে নহ'ল এতিয়া সেই মাথাৰ দি সোমোৱা আমাৰ গাঁৱৰ মূৰৰ পৰা সোমাইছে

ইয়াত এটা বিশ কোটি টকা ব্যয়ৰে এটা মাথাউৰি নিৰ্মাণ কৰা হৈছে বিশ কোটি টকা মাথাউৰি যিটো নিৰ্মাণ কৰা হৈছে সেই মাথাউৰিটো কিন্তু সম্পূৰ্ণ নোহোৱাৰ বাবে এতিয়া আহ আচল্তে পানী নিদৰ হৈ গৈছে জীয়াতো ভুগিবলগীয়া হৈছে মাথাউৰিতো সম্পূৰ্ণ নোহোৱাৰ কাৰণে আৰু হয় এনেদৰে মই বৰ্তমান দেখুৱাই গৈছো ইয়াৰ পৰিৱেশ আচল্ত কব লাগিব এটা কথা যে বুঢ়াপটিয়া গাঁৱৰ পিছফালে যিটো মাথাউৰি আচলতে কপিলি যিটো মাথাউৰি নিৰ্মাণ কৰা হৈছিল প্ৰায় বিশ কোটি টকা বিয় সপক্ষ মাথাউৰিটো নিৰ্মাণ কৰা হৈছিল মাথাউৰিটো নিৰ্মাণ নোহোৱা কাৰণে আজি ৰাইজে এইদৰে দুৰ্ভোগ ভুগিব লগা হৈছে আৰু এনেদৰে এ সমগ্ৰ গাওঁখন বৰ্তমান পানীৰ তলত বুলি ক'ব লাগিব মই আৰু এগৰাকী ব্য়ক্তি আছে অঞ্চলৰ আচলতে কি কব অ মানে কি এই বানপানীটো হৈছে একমাত্ৰ মানে দুহেজাৰ বাইশ চনৰ মানে যিটো বানপানী হৈছিলে সেইটো অলপ ডাঙৰ হৈছিলে আৰু সেই বানপানীটোৰ পৰিপ্ৰেক্ষিতত আমি বি বিভিন্ন বিভাগ বিভাগৰ ওচৰত আপত্তি দৰ্শাইছিলোঁ সেই মৰ্মে আমাৰ এটা মাথাউৰি বিস্কুটিটোকে এটা মাথাউৰি নিৰ্মাণৰ কাৰণে কাম চলিছে চলোৱাতে আমি সকলোৱে ভাল পাইছিলোঁ কিন্তু কামটো সম্পূৰ্ণ নহ'লগৈ মানে গাঁওখনৰ আধা অংশলৈ কামটো হ'ল আৰু এই ক্ষেত্ৰত মানে কি মাথাউৰিটো সম্পূৰ্ণ নোহোৱাৰ ক্ষেত্ৰত আপোনাৰ চৰকাৰী বিভাগৰো অকণমান হেমাহি আছে তাতে তাতে আমাৰ গাঁৱৰো কিছুমান মানুহৰ অলপ মানে হেৰি হৈছে তেওঁলোকে নিজৰ মাটি এৰি নিদিয়ে তেওঁলোকে নিজা মাটিত মানে বিয়াতি পতা মাটিত পৰাৰ কাৰণে মাথাটো এৰি নিদিয়ে জেগাডোখৰ সেইটো কাৰণেও অলপ ব্যাহত হৈছে কামটোত ব্যাঘাত জন্মিছে আৰু বিশেষকে মানে কি চৰকাৰে এইটো ব্যৱস্থা লৈ পেলাই যদি মাথাউৰিটো কৰি দিয়ে আমাৰ গাঁওখনৰ লগতে আমাৰ গাঁওখনৰ প্ৰায় আঢ়ৈশঘৰ মানুহ আছে আৰু লগতে এই মাথাউৰিটো হৈ গ'লে আমাৰ কামপুৰ অঞ্চলৰ এটা বৃহৎ অঞ্চল এই অঞ্চল মানে এই মাথাউৰিটোৰ কাৰণে সুৰক্ষিত হ'ব সেইকাৰণে মাথাউৰিটো যদি নিৰ্মাণ কৰিবলৈ ব্যৱস্থা কৰে সম্পূৰ্ণ চৰকাৰে তেতিয়াহ'লে আমি উপকৃত হ'ম লগতে আমাৰ কামপুৰবাসী ৰাইজো যি যিমান পানী সোমাইছে আৰু ৰাস্তাৰ ওপৰে আপোনালোকে দেখিছে ৰাস্তাৰ ওপৰে পানী পাৰ হৈছে মাথাউৰিটো সিটো পাৰে আছে সিটো পাৰৰ পৰা পানী ইপালে পাৰ হৈছে ইপাৰৰ মানুহ আৰু সিপাৰৰ মানুহ দুই পাৰৰ মানুহে জলগ্ন হৈছে সেইটো কিছু সময়ৰ পিছত চাগে এই পথটোৰে যাতায়াত ব্যাহত হৈ পৰিব পানী বৃদ্ধি পায় হয় হয় কিছু সময় পিছতো ইয়াতে যাবই নোৱাৰিব মানুহ কাৰণ ইয়াত পানীৰ সোঁতৰ পৰিমাণ বাঢ়িব সোতৰ পৰিমাণ বঢ়াৰ লগে লগে মানুহ খোজকাঢ়ি যাব নোৱাৰি যাতে এতিয়া গাড়ী মটৰো যাব নোৱাৰিব তাৰপৰা মানুহ খোজকাঢ়াত অসুবিধা হ'ব আৰু গাঁৱৰ মানুহবিলাকক লাহে লাহে ইয়াৰ পৰা বাহিৰলৈ যাব লাগিব ওখ ঠাই বিচাৰি পেলাই প্ৰায় কিছুমান গৈছে ইতিমধ্যে আৰু আমিও এতিয়া যোজা কৰিছোঁ যাবৰ কাৰণে আমাৰ ভিতৰৰ বস্তুবিলাক যিখিনি ওখ ঠাই আছিলে থৈছোঁ ভিতৰত থৈ পেলাই প্ৰয়োজনীয় বস্তুখিনি লৈ আমিও এতিয়া বাহিৰলৈ যাবলৈ প্ৰায়ে সাজু হৈছোঁ আৰু কপিলি জলপৃষ্ঠ কমিছেনে বাৰু বৃদ্ধি পাই আছে এতিয়া আমি শুনি থকা মতেতো জলপৃষ্ঠ বাঢ়ি আছে বুলি শুনিছো আৰু বাঢ়ি অহাৰ সম্ভাৱনা আছে সেইটো শুনি আমি অলপ আশংকাত ভুগিছো সেইকাৰণে মানে কি আমি গাঁৱ ত্যাগ কৰিব লাগিব হয়তো আৰু সন্ধিয়া আগে আগে আমি গাঁও ত্যাগ কৰিব লাগিব জলপৃষ্ঠ যদি এইদৰে বাঢ়ি থাকে তাকে মানে কোনোবা মানুহ আহিছে প্ৰশাসনৰ পৰা বৰ্তমানলৈকে এতিয়ালৈকে কোনো মানুহ এতিয়ালৈকে অহা নাই

পাঁচ ছৰ কাৰণে অঞ্জলি বাইদেউ তাৰপিছত আপোনাৰ প্ৰদীপ বৰা এনেকে পাঁচ ছঘৰ মান মানুহৰ কাৰণে ইমান খিনি অসুবিধা হৈ গল মানুহৰ দাদাক অসুখীয়া এতিয়া তাক থৈ আহিছো মই এতিয়া তাৰ ওচৰলৈ যাওঁ মা অসুখীয়া দাদা অসুখীয়া এই তালৈ যাওঁ সেইখিনিতো বোলে আৰু ভয়ানক পানী হৈছে ভতিজাজনীয়ে ফোন কৰি আছে তাকে চাই আহোচোন নেপাম পাৰিলে মাক উলিয়াই আনিম অ মাও অসুস্থ দাদাও অসুস্থ দাদা তেজ দিব লাগে এই সোমবাৰলৈ নিয়াৰ কথা এতিয়া নোৱাৰিয়েই নহয় এতিয়া বন্ধই হৈ গ'ল আচলতে হয় এনেদৰে দুৰ্ভোগ ভুগিব লগা হৈছে বহাপটীয়া গাঁৱৰ ৰাইজে আচলতে পানী যিহেতু জলপৃষ্ঠ কপিলি জলপৃষ্ঠ বৃদ্ধি পাই আছে আৰু পানীও বৃদ্ধি পাই আছে তাৰ সমান্তৰালকৈ আৰু এনেদৰে বৰ্তমান গাঁওখনৰ যি ৰাইজ আছে সেই ৰাইজে বৰ্তমান নিৰাপদ স্থানলৈ গতি কৰিছে নিজৰ ঘৰ সম্পত্তি সকলো ত্যাগ কৰি নিৰাপদ স্থানলৈ গতি কৰিছে আৰু এই যি পৰিৱেশ আমি বুঢ়াপটীয়া গাঁৱৰ সেই বহাপটীয়া গাঁৱৰ সামগ্ৰিক পৰিৱেশ দেখুৱালোঁ